উমা বসন্ত অসম ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ মই সকলোকে স্বাগতম জনাইছোঁ। এটা বহুত ভাল খবৰ এই ভিডিঅ'টোৰ যোগেদি আপোনালোকক জনাব বিচাৰিছোঁ। সেই ভাল খবৰটো হৈছে কেন্দ্ৰীয় চৰকাৰৰ কেবিনেটত এটা সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু সেই সিদ্ধান্ত মৰ্মে কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ কাৰণে 2022 চনৰ 1 জুলাইৰ পৰা কাৰ্যকৰী হোৱাকৈ 4% ডিএনএছ এলাউন্স বা চমুকৈ যাক ডিএ বুলি কয় আৰু আমাৰ অসমীয়াত মুৰগীয়া মানচ বুলি কয় তাক বৃদ্ধি কৰা হৈছে। গতিকে প্ৰায়বিলাকে বাট চাই আছিলে যে এই মুৰগীয়া মানচ বা ডিএনএছ এলাউন্সটো কেতিয়া ঘোষণা কৰিব। সকলো কেন্দ্ৰীয় চৰকাৰৰ অধীনৰ কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ কাৰণে এইটো এটা ভাল খবৰ আহিছে আৰু আমাৰ অসমৰ চৰকাৰে অসমৰ ৰাজ্যিক চৰকাৰে এই পৰ্যন্ত ঘোষণা কৰা নাই যদিও অতি সোনকালে কেন্দ্ৰীয় চৰকাৰৰ সমহাৰত 4% ডিএনএছ এলাউন্স ঘোষণা কৰিব। আগতেও আমি দেখি আহিছোঁ যে প্ৰথমতে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলৰ কাৰণে ডিএনএছ এলাউন্সটো ঘোষণা কৰে আৰু ঘোষণা কৰাৰ তাৰ পাছতেই কেতিয়াবা এমাহৰ পাছত কেতিয়াবা 15 দিনৰ পাছত অসম চৰকাৰে এই ডিএনএছ এলাউন্সটো ঘোষণা কৰে। আগৰে পৰাই কেন্দ্ৰীয় চৰকাৰৰ সমহাৰত কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ সমহাৰত অসম চৰকাৰৰ কৰ্মচাৰীসকলক দৰমহা দিয়াৰ এটা ব্যৱস্থা হৈ আহিছিলে আৰু শেহতীয়াকৈ যদিও এই ঘোষণাটো মই আপোনালোকক ভিডিঅ'ৰ যোগেদি কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ কাৰণে কৈছোঁ কিন্তু এই ঘোষণাটো খুব সোনকালে অসম চৰকাৰৰ কাৰণেও হ'ব, অসম চৰকাৰৰ অধীনৰ কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ কাৰণেও হ'ব। এতিয়া 4% ডিএনএছ এলাউন্স বঢ়াৰ ফলত এই বছৰত মুঠতে 7% ডিএনএছ এলাউন্স বৃদ্ধি পাব। ইতিপূৰ্বে 2022 চনৰ 1 জানুৱাৰীৰ পৰা কাৰ্যকৰী হোৱাকৈ 3% ডিএনএছ এলাউন্স বৃদ্ধি কৰা হৈছিল আৰু এই 1 জুলাইৰ পৰা কাৰ্যকৰী হোৱাকৈ 4% ডিএনএছ এলাউন্স ঘোষণা কৰা হৈছে আৰু অসম চৰকাৰে খুব সম্ভৱ অক্টোবৰ মাহত ঘোষণা কৰিব আৰু ঘোষণা কৰাৰ লগে লগেই অক্টোবৰ মাহৰ দৰমহাৰ লগত এই বৰ্ধিত ডিএনএছ এলাউন্সটো সংযোগ হ'ব আৰু বাকী জুলাই আগষ্ট ছেপ্টেম্বৰ এই 3 মাহ এৰিয়া বিল হিচাপে প্ৰস্তুত কৰিলে কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে লাভ কৰিব। সপ্তম দৰমহা আয়োগৰ ভিত্তিত যিসকলে যি দৰমহা পাই আছে আৰু সেইসকলৰ কাৰণে এই পেঞ্চন কাৰ্যকৰী হ'ব, মানে এই ডিএনএছ এলাউন্সটো কাৰ্যকৰী হ'ব বিশেষকৈ কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ কাৰণে। এইটোৱে হৈছে মূল খবৰ আৰু এনেধৰণৰ ভাল ভাল খবৰবোৰ শুনি থাকিব পাৰিব, আপুনি চাই থাকিব ইউটিউবত কুমাৰ বসন্ত অসম। ধন্যবাদ।